আজি নেক্সট ডে মৰ্ণিং হয় ৰাতিপুৱাতে বেপাৰী এজন আহিছিলে মানে নাইটি পিল' কভাৰ তাৰপাছতে টাৱেল এনেকে বস্তু লৈ আহিছিলে মানে টমটমখনতে আনিছিলে বহুত কম প্ৰাইচ আছিলে সেইকাৰণে ভাবিলোঁ দুটা নাইটি লৈ লওক এই দুটা নাইটি এটা গ্ৰীণ কালাৰ আৰু এটা মেৰুণ কালাৰ কাপোৰটো পিয়'ৰ কটনৰ হয় বহুত পাতল হয় কাপোৰটো আৰু এটা এটা ডেৰশ টকাকে লৈছিলে দুটা নাইটি মই থ্ৰী হাণ্ড্ৰেড দি ললো হাইন আমালুম নমস্কাৰ মম মাছমা আপোনালোক সকলোকে মোৰ অন্য এটা ব্লগলৈ ৱেলকাম জনাইছো আশা কৰো আপোনালোক সকলো ভালে আছে মোৰ পিছে ভালেই গা পা ধুই ভাত পানী খালোঁ আৰু গা পা ধুই একদম নতুন নাইটি এটা পিন্ধি ল'লোঁ আৰু আৰু নাইটিটো পিন্ধি আৰামো লাগিছে কাৰণ মানে পিয়'ৰ কটনৰ হয় আৰু পাতলো হয় আৰু ঘামি চাওক অৱস্থা নাইকেইদিন যি গৰম দিছে আৰু মই হাজবেণ্ড সেইকাৰণে ড্ৰয়িং ৰুমৰ পকাতে বাগৰি আছিলোঁ সেইটো ৰুম মানে অলপ ঠাণ্ডা হয় আৰু বেডৰুমতটো সোমাবই নোৱাৰি পূৰা ৰুমটোত একদম ৰ'দ পৰি থাকে বিচনাখনতো পূৰা ৰ'দ পৰি থাকে ৰুমটোও পূৰা ৰ'দ পৰি থাকে সেইকাৰণে আমি এইখিনি সময়ত বেডৰুমত নাথাকোঁৱে ড্ৰয়িং ৰুমৰ পকাতে কেতিয়াবা বাগৰি থাকোঁ বা তাতে শুই থাকোঁ আৰু মানে পূৰা ৰ'দ হৈছে ৰুমটো ৰ'দ চাওক দেখিছে একদম পূৰা বেডখনত পৰি থাকে মই সেইকাৰণে পৰ্দাকেইটা এনেকৈ পূৰা ফিট কৰি ৰাখোঁ আৰু এইফালে চাওক পূৰা চোকা ৰ'দ দিছে একদম আৰু এতিয়া মই ওলাই যাম ওলাই যাম মানে থ্ৰেডিং কৰিবৰ কাৰণে যাম ভাবিছোঁ ফেচিয়েলটোও কৰিম কাৰণ ৰাতি এখন মানে বিয়া আছে মোৰ হাজবেণ্ডৰ লগৰ ল'ৰাৰ ভনীয়েকৰ মানে বিয়া আছে তো বিয়ালৈ যাম ভাবিছোঁ থ্ৰেডিংটো কৰোঁ আৰু যদি টাইম পাওঁ ফেচিয়েলটো কৰি ল'ম মানে আৰু ব্লগটো ষ্টাৰ্ট হওঁতেই মই আপোনালোকক দেখাইছিলোঁ যোৱাকালি আমি এটা এল ই ডি আনিলোঁ যোৱাকালি ৰাতিয়ে ফিটিং কৰিলোঁ চাৰে নটামান বাজিছে একদম ফিটিং কৰোঁতে ৰাতি মই দেখুৱাইছোঁ ৰ'ব বেগ কেমেৰা দি এইটো হৈছে এল ই ডিটো যিটো আমি বেডৰুমতে ৱালত এনেকৈ ফিটিং কৰিছোঁ এইটো বেডৰুম বিচনাখন ইয়াতে আছে আৰু এল ই ডিটো ইয়াতে ফিটিং কৰিছোঁ মানে এইটো কোম্পানী হৈছে ৱাইলেট দেখিছেনে এইটো ৱাইলেট হয় আৰু থাৰ্টি টু ইঞ্চৰ হয় এল ই ডিটো লগতে আমি এটা এয়াৰটেলৰ ডিজিটেল টিভি এটা এয়াৰটেলৰো লৈ আহিছোঁ এইটো ছমাহ ফ্ৰী আছে ছমাহলৈকে ৰিচাৰ্জ কৰিব নালাগে একদম জানুৱাৰীত নে ফেব্ৰুৱাৰীত চাগে ৰিচাৰ্জ কৰিব লাগিব তো এইটো টিভি এল ই ডিটো আপোনালোকক দেখুৱাই দিলোঁ

অ থ্ৰেডিং কৰিম ফেচিয়েল কৰিম পাৰ্লাৰৰ পৰা আহিলোঁ থ্ৰেডিং কৰিলোঁ ফেচিয়েল কৰিলোঁ আহি পেলাই গা ধুলোঁ গা পা ধুই ভাবিছো এতিয়া বিয়াত যাব কাৰণে ওলাওঁ এতিয়া পিন্ধিব ওলাইছো এখন শাড়ী এখন মই এদিনে পিন্ধিছোঁ ভাইটিৰ বিয়াত পিন্ধিছিলো কইনানিবোৰ যাওঁতে আৰু ইয়াৰ লগত পিন্ধিম এযোৰ ইয়াৰৰিংছ ত' ৰেডি হওঁ ৰেডি হৈ মেলি লগ পাই আছো ওলাই মেলি আহিলো বিয়ালৈ মানে এখন হোটেল এ এম প্লেছ বুলি এখন বিবাহ ভৱন আছে আমাৰ নগাঁৱৰে তাতে পাৰ্টি আছিলে ৰাতি তালৈ আহিলোঁ ঘৰত আপোনালোকক ভিডিঅ' কৰি দেখাব নোৱাৰিলোঁ ওলাই মেলি কাৰণ কিয় নাজানো মোৰ খালী লেটেই হয় মানে ক'ৰবাত যাব ল'লে মোৰ খালি দেৰি দেৰি মানে দেৰিয়ে হৈ থাকে আৰু হাজবেণ্ডে খঙো কৰি আছিলে সেইকাৰণে আৰু ভিডিঅ' চিডিঅ' কৰা নহ'ল বিয়া ঘৰতে আহি আপোনালোকক দেখুৱালোঁ বাৰু যি কি নহওক এয়া হৈছে বিয়া ঘৰ আৰু এতিয়া আমি খাব লৈছোঁ ইমান মানুহ দুনুহ নাছিল বহুত কম মানুহ লাগিছিল দেখাত কাৰণ বহুত গৰম আছিলতো মোৰ সন্দেহ সেইকাৰণে ইমান মানুহ হোৱা নাছিল নেকি কিন্তু খোৱা ইয়াৰ বহুত চালিয়া আছিলে যোনে বনাইছিলে বহুত টেষ্টি বনাইছিল মানে কি ক'ম খাই বহুত ভাল লাগিল আহাৰ টাইমত কেইখনমান ফটো তুলিছিলোঁ ফটো কেইখনে ভিডিঅ'টোত এড কৰি দিলোঁ কাৰণ ভাবিলোঁ যে আপোনালোকে চাব পাৰিব যে মই শাড়ীখন পিন্ধোতে মোক কেনেকুৱা লাগিছিল কি কেনেকৈ ষ্টাইল কৰিছিলোঁ সেইকাৰণে এড কৰি দিলোঁ আৰু কাৰণ ভিডিঅ'টো কৰা হোৱা নাছিলেই আৰু এতিয়া ওলাই আহিলো ঘৰলৈ যাব কাৰণে লৈছোঁ আজি হৈছে নেক্সট ডে সন্ধিয়া মই ওলাই মেলি ৰেডি হৈ আছোঁ কাৰণ আজি মানে আছে মোৰ ভাইটিৰ ৱাইফৰ বাৰ্থডে বাৰ্থডে মানে তেনেকৈ পতা নাই আমি নিজৰ মানুহখিনিয়ে আৰু মই যাম হাজবেণ্ড যাব আৰু ভাইটিৰ ৱাইফৰ ফেমিলিৰো কাৰোবাক কাৰোবাক মাতিছে তো চবেই তেনেকৈ এসাঁজ খাম আৰু ৰাতি সেইকাৰণে ওলাই মেলি ৰেডি হৈ গ'লোঁ আৰু বহুত গৰম সেইকাৰণে তেনেকৈ একো পিন্ধা নাইকিয়া এটা চিম্পুল হোৱাইট কালাৰ কুৰ্তাই পিন্ধি লৈছোঁ আৰু আৰু আমি আহিলোঁ এতিয়া বাৰ্থডে কেক ল'বৰ কাৰণে ভাবিছোঁ বাৰ্থডে কেকটো আমিয়ে লৈ যাম মানে বহুত কেইখন দোকানত চালোঁ ভাল লগা নাছিল ইয়াৰ পৰাই এতিয়া এটা লৈ লওঁ আৰু লগাই নিদিলেই সেয়া হৈছে মোৰ ভাইটিৰ ৱাইফ যাৰ আজিৰ বাৰ্থডে আৰু এতিয়া কেক কাটিবৰ কাৰণে লৈছে আৰু এতিয়া খাই মেলি ঘৰলৈ যামগৈ আৰু লগতে ব্লগটো ভাবিছোঁ এইখিনিতে শেষ কৰোঁ যদি ব্লগটো চাই আপোনালোকৰ ভাল লাগিল দেন লাইক এটা কৰি দিব আৰু নতুন কোনোবাই যদি মোৰ ভিডিঅ' চাই আছে মোৰ চেনেলটোত যদি নতুন হয় দেন প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব থেংক ইউ বাই গুড নাইট